everyone. Good morning. আখা গুলো সকলো ভালে আছে পুনৰবাৰ আমাৰ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছো মিজা কৈ আছো দাঁতৰ প্ৰবলেম মানে মোৰ দাঁত ফুটে দিছে খুব বিষাই আছে অসুবিধা লাগে ভান্তি লাগে তাকে গৈ লওঁ ডক্টৰৰ ওচৰত ছোৱালী কম্পি আছে ছোৱালী হৈ কম গৈ লওঁ আহি পালোহি মিৰ্জা ডেণ্টেলৰ ডক্টৰ আহি পোৱা নাই হেনো এতিয়াও আমি কল নকৰাকৈ আহি গ'লোঁ সেইবাবে কাপোৰ দোকানতে সোমাই দিলোঁ এনেই অকণমান মাতো দেউতাকে নমাই থৈ পলাকবাৰী গ'লগৈ আমাক হাই কোৱা বেবী তেওঁ নথকা সুযোগটো ল'লোঁ এতিয়া এম বাজাৰ গৈ আছোঁ এনেই অকণমান চাওঁ যদি কিবা ভাল লাগে মিলিলে লৈ ল'বও পাৰোঁ বহুদিন অহাও নাই সেইবাবে তেওঁ থাকিলে নোৱাৰিলোঁ হৈ গালি দিলে হৈ কিবা কামত আহি কিবা কৰা বুলি ক'লে হৈ পম্পীৰ অৱস্থা ৰদত একদম বেয়া হৈ গৈছে আহি গ'লোঁ এম বাজাৰ তুমি কি ল'বা কি চলা ল'বা আহিলোঁ এতিয়া ডক্টৰ আহিছে হেনো ভিজিটটো লৈ ল'লোঁ দেখাব পাৰিলে যাব পাৰিমগৈ ঘৰত তেওঁ আহি পালে এতিয়া ভোক লাগিছে ৰাতিপুৱা 10 বজাতে আহিছোঁ খাইছোঁ তথাপি ওলাই আহিলে ভোক লাগে ভোকটো বেছি হয় ভোক লাগিছে এতিয়া দেখালে দেখাব পাৰিলে খাম কিবা এটা এনেকৈ ভাবি আছোঁ তেওঁ পলাকবাৰী আহোঁ বুলি কোৱাত হঠাৎ ওলাই আহিলোঁ মই পম্পীক লৈ এজনে আছে পেচেণ্ট বুলি কৈছে তাৰপিছতে মই যাব পাম বুলি ক'লে এতিয়ালৈকে যাব পৰা নাই পুৰা আধা ঘণ্টা ৰ'লোঁ আধা ঘণ্টা নহয় 45 মিনিটমান হ'লেই আমনি লাগি যায় এনেদৰে ৰ'ব পালে
ছোৱালীৰো আমনি লাগি গৈছে, ঘৰ লগ ধৰি আছে তাই, উৎপাতটো বাঢ়ি গৈছে। এনেদৰে দাঁতৰ সমস্যা বহুতৰে দেখা যায়, দেখা পাওঁ। আচলতে আমি খাদ্য খোৱাৰ পিছত ৰেগুলাৰ ব্ৰাছ কৰিব লাগে, খাদ্য খোৱাৰ পিছতহে কৰিব লাগে। এনেই যে ৰাতিপুৱা কৰোঁ আমি, সেইটো ব্ৰাছ জাষ্ট এনে কৰিলে হ'ল, মুখখন যিহেতু বেয়া লাগে উঠাৰ পিছত। কিন্তু খাদ্য খোৱাৰ পিছত ৰাতি বা দুপৰীয়াই হওক, যেতিয়া আহাৰ খাওঁ আমি তাৰপিছতে ব্ৰাছ কৰিব লাগে, ভালকৈ চাফাকৈ ৰাখিব লাগে। মোৰ মূৰ্খামিৰ কাৰণে হ'ল, নিজে যিহেতু ৰেগুলাৰ ব্ৰাছ নকৰিলোঁ আৰু তাৰ ফলতে এইটো অৱস্থা হ'ল। এতিয়া গম পাইছোঁ, নিজে মই পস্তাইছোঁ। গতিকে সকলোকে কৈছোঁ, ব্ৰাছ কৰিব খাদ্য খোৱাৰ পিছত, ভালকৈ চাফাকৈ ৰাখিব দাঁত, তেতিয়া পোকে নাখাব, দাঁত মজবুত হ'ব। ভালকৈ ৰাখিলে নিজৰে ভাল, যিহেতু আমি শৰীৰটোৱে শক্তি পোৱাৰ মূল কামটো দাঁতেৰে কৰিব লগা হয়, মানে চবাই খোৱা, সেইবাবে দাঁত সদায় মজবুত কৰি ৰাখিব লাগে, ভালকৈ ৰাখিব লাগে। সেইটোৱে আৰু। পূৰা এঘণ্টা ৰ'লোঁ, এঘণ্টা বেছি হ'ল, এতিয়ালৈকে পেচেণ্টজন ওলোৱা নাই, ওলোৱাই দিয়া নাই ডক্টৰজনে। কিবা চাৰ্জাৰী কৰি আছে নেকি, প্লাষ্টাৰ কৰিছে নতুবা সৰাইছে বোধহয়। ৰৈ ৰৈয়ে আহিলোঁ, আকৌ ৰাস্তা ট্ৰেইন, আকৌ ৰ'ব লাগে, আমনি লাগি যায় এনেদৰে ৰ'ব পালে। ডক্টৰক দেখুৱাই ৰুটি খাই গুচি আহিলোঁ, আকৌ আহিব লাগিব, সৰাব লাগিব দাঁতটো। আকৌ হৈ গ'ল তাই, ঘৰলৈ আহিলোঁ, আহি পাইছোঁহি আৰু। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, পুনৰ লগ পাম নতুন এটি ভিডিঅ'লৈ। আজিলৈ বাই বাই। পম্পিঅ' হৈ গ'ল।